মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি আৰম্ভ কৰিব লৈছোঁ চতুৰ্থ শ্ৰেণী আমাৰ পৰিৱেশৰ ওপৰত আধাৰিত কেইটিমান কুইজ। আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'টো শেষলৈকে চাবা আৰু সাধ্য অনুসৰি তোমালোকে বহীত লিখি ল'বলৈ যত্ন কৰিবা। প্ৰথম প্ৰশ্নটো হ'ল, বৰ্তমান অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি? ইয়াৰ উত্তৰ হ'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, অসমৰ ৰাজধানীখনৰ নাম কি? ইয়াৰ উত্তৰ হ'ব দিছপুৰ। দিছপুৰ হ'ল অসমৰ ৰাজধানী। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, অসমৰ গাতে লাগি থকা এখন বিদেশী ৰাষ্ট্ৰৰ নাম লিখা। ইয়াৰ উত্তৰ হ'ব বাংলাদেশ। তোমালোকে যিকোনো এখন বিদেশী ৰাষ্ট্ৰৰ নাম লিখিলেই হ'ব। এতিয়া ইয়াৰ পাছৰ প্ৰশ্নটোলৈ আহোঁ। ডিব্ৰুগড় জিলাৰ একমাত্ৰ মহকুমাটোৰ নাম কি? ইয়াৰ উত্তৰ হ'ব ডিব্ৰুগড়। অৰ্থাৎ ডিব্ৰুগড় জিলাৰ মহকুমাটোৰ নাম হ'ল ডিব্ৰুগড়। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, অসমৰ প্ৰধান নদীখনৰ নাম কি? ইয়াৰ উত্তৰ হ'ব ব্ৰহ্মপুত্ৰ। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, অসমৰ পুৰণি নাম কি? ইয়াৰ উত্তৰ হ'ব প্ৰাগজ্যোতিষপুৰ। প্ৰাগজ্যোতিষপুৰ হ'ল অসমৰ পুৰণি নাম। এতিয়া আহোঁ ইয়াৰ পাছৰ তথা 7 নম্বৰ প্ৰশ্নটোলৈ। 7 নম্বৰ প্ৰশ্নটো হ'ল, অসমৰ এখন পাহাৰৰ নাম লিখা। অসমত বহুত পাহাৰ আছে, তাৰে ভিতৰত এখন নাম লিখিবলৈ কৈছে আমাক। ইয়াৰ উত্তৰ হ'ব বৰাইল পাহাৰ। এখন পাহাৰৰ নাম হ'ল বৰাইল পাহাৰ। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, অসমৰ এখন ৰাষ্ট্ৰীয় উদ্যানৰ নাম কোৱা। ইয়াৰ উত্তৰ কাজিৰঙা। কেইবাখনো আছে, তাৰে ভিতৰত তোমালোকে কাজিৰঙাখন লিখিব পাৰা। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, অৰ্থাৎ 9 নম্বৰ প্ৰশ্নটো হ'ল, আহোমসকলৰ প্ৰথম স্বৰ্গদেউ অৰ্থাৎ ৰজাজনৰ নাম কি আছিল? ইয়াৰ উত্তৰ হ'ব চুকাফা। অৰ্থাৎ চাউলুং চুকাফা আছিল আহোমসকলৰ প্ৰথমজন স্বৰ্গদেউ তথা ৰজা। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, আহোমসকলৰ প্ৰথমখন ৰাজধানী ক'ত স্থাপন কৰিছিল? অৰ্থাৎ প্ৰথম ৰাজধানীখনৰ নাম কি আছিল? ইয়াৰ উত্তৰ হ'ব চৰাইদেউ। শিৱসাগৰ, অবিভক্ত শিৱসাগৰ জিলাৰ চৰাইদেউত তেওঁলোকে প্ৰথম ৰাজধানী স্থাপন কৰিছিল। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, অসমৰ প্ৰধান উৎসৱটোৰ নাম কি? অৰ্থাৎ অসমত পালিত প্ৰধান উৎসৱটোৰ নাম কি? ইয়াৰ উত্তৰ নিশ্চয় বিহু হ'ব। বিহু হ'ল অসমৰ প্ৰধান উৎসৱ। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, অসমত বিহু কেইটি, অৰ্থাৎ বিহু কেইটা বিহু আমি পালন কৰোঁ? ইয়াৰ উত্তৰ হ'ব 3টা, ৰঙালী বা বহাগ বিহু, কঙালী বা কাতি বিহু আৰু মাঘ বা ভোগালী বিহু। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, অসম সাহিত্য সভাৰ প্ৰথম সভাপতিজনৰ নাম কি? ইয়াৰ উত্তৰ হ'ব পদ্মনাথ গোহাঁই বৰুৱা। পদ্মনাথ গোহাঁই বৰুৱা আছিল অসম সাহিত্য সভা প্ৰথম সভাপতি। ইয়াৰ পাছৰ তথা 14 নম্বৰ প্ৰশ্নটো হ'ল, শিল্পী দিৱস কোন তাৰিখে পালন কৰা হয়? অসমত শিল্পী দিৱস কোন তাৰিখে পালন কৰা হয় বা উদযাপন কৰা হয়? ইয়াৰ উত্তৰ হ'ব 17 জানুৱাৰী। অৰ্থাৎ 17 জানুৱাৰীত শিল্পী দিৱস পালন কৰা হয়।
ধন্যবাদ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে ইয়াত থকা প্ৰশ্ন আৰু উত্তৰসমূহ সুন্দৰকৈ বহীত লিখি ল'বা। আজিলৈ আহোঁ, ধন্যবাদ।